নমস্কার স্টুডিওত মই ঋতুমণি লৈ আহিছো এটা গুরুত্বপূর্ণ খবর তামিলনাডুত পতাকা উত্তোলনক লৈ AIADMK আৰু DMKৰ মাজত প্ৰচণ্ড সংঘাত আৰু ইয়াৰ পাছতে AIADMK 640 জন কৰ্মীৰ ওপৰত তামিলনাডু আৰক্ষীৰ গুছৰ আৰু DMKৰ হৈতে সংঘৰ্ষত লিপ্ত থকাৰ অভিযোগ ৰুজু কৰা হৈছে এই গুছৰ টুটিকুৰিনত পতাকা উত্তোলনক লৈ সংঘাতত লিপ্ত হৈছিল দুই পক্ষ আৰু বুধবাৰে সংঘটিত হৈছিল AIADMK আৰু DMKৰ মাজত সংঘৰ্ষ আৰু পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে লাঠি চালনা কৰিবলগীয়া হৈছিল আৰক্ষীয়ে আৰু প্ৰথমে তৰ্কযুদ্ধত লিপ্ত হৈছিল দুয়ো দলৰ কৰ্মী তাৰ পাছতে হতাহতিত লিপ্ত হয় দুয়ো দলৰ কেইবাজনো কৰ্মী আৰু প্ৰকাশিত খবৰ মতে সংঘৰ্ষত আছিল দুজন বিধায়ক গীতা জীৱন আৰু চেলেপ্পাৰ বিৰুদ্ধে রুজু করা হয়েছে গোসর আর এনআই খবর মতে AIADMK ত্যাগ করে অলপতে DMK যোগদান করা মার্কেন্দে আরক্ষীর অনুমতি সাপেক্ষে ভিলাঠি কুলমত DMKৰ পতাকা উত্তোলনের বাবে উপস্থিত হয়েছিল আনহাতে AIADMKৰ ভিলাঠি কুলমর বিধায়ক সিনাপন্নর নেতৃত্বত একাংশ AIADMKৰ কর্মীও একে স্থানতে পতাকা উত্তোলনের বাবে সমবেত হয়েছিল আৰু AIADMK কৰ্মীসকলে আৰক্ষীৰ অনুমতি অবিহনে পতাকা উত্তোলনৰ বাবে সমবেত হৈছিল আৰু পতাকা উত্তোলনক লৈ দুই দলৰ মাজত সৃষ্টি হৈছিল সংঘাত আমি এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ পতাকা উত্তোলনক লৈ তামিলনাডু দুই পক্ষৰ মাজত সংঘাত আৰু ইয়াৰ পাছতে পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনিবলৈ লাঠি চাৰ্জ কৰিছিল আৰক্ষী আৰু সম্প্ৰতি এটা দলৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ এটা দলৰ কৰ্মীৰ বিৰুদ্ধে একাংশ কৰ্মীৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ যিহেতু তৰ্কাতৰ্কিত লিপ্ত হৈছিল প্ৰথম অৱস্থাত আৰু তাৰ পাছতে হতাহতিত লিপ্ত হৈছিল আৰু আৰক্ষীয়ে লাঠি চালনা কৰি নিয়ন্ত্ৰণলৈ আনিছিল পৰিস্থিতি আৰু সম্প্ৰতি AIADMKৰ 640 জন কৰ্মীৰ ওপৰত তামিলনাডু আৰক্ষীয়ে ৰুজু কৰিছে গোচৰ আৰু আৰক্ষীৰ তদন্ততে পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য